এইটো বৰ দুখজনক কথা যে ইনস্পেক্টৰ অফ স্কুল সকলৰ কাৰ্যালয়ত বা তেওঁলোক নিজে ইয়াত টকা পইচাৰ লেনদেন হৈছিলে। আমাৰ খবৰ আছিলে যোৱাকালি আমি কামৰূপ জিলাত ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লৈছোঁ। বাকী স্কুল পৰিদৰ্শকসকলো আমাৰ নজৰত আছে, কোনোবাই যদি ৰিজাল্ট খেলিমেলি কৰিব যত্ন কৰে তেওঁলোকৰ বিৰুদ্ধে চৰকাৰে কঠোৰতম ব্যৱস্থা ল'ব। আমি সকলোৰে ওপৰত চোকা নজৰ ৰাখিছোঁ। ইয়াৰ ওপৰত কৰোণাৰ সময়ত আজি SOP ফাইনেলাইজেশ্যন হ'ব, কিন্তু SOP বৃহস্পতিবাৰৰ পৰাহে কাৰ্যকৰী হ'ব।